ঘূৰ্ণি বাৰি পালোহি। এইটো আঘুনি বাৰী মঠাইটো ৰাস্তাটো চাওক, কয় ইপিনে ৰাস্তাটো চাওক, ইমান দূৰৰ খাল আছে ৰাস্তাটো চাওক। আকৌ চৰকাৰে মুখ নেদেখে নেকি জানো এই ৰাস্তাটো কেনেকুৱা, ইমান দ খাল, ডাঙৰকৈ বৰষুণ দিলে যে বিৰাট পানী হয় এই ৰাস্তাটো। এতিয়া সৰুকৈ বৰষুণ দিছে বুলি ইমানখিনি পানী হৈ গৈছে এই ৰাস্তাটোত। এবাৰ নহয়, মই স্কুটি চলাই আহোঁতে তিনিবাৰকৈ পৰিছোঁ এই ৰাস্তাটোত। বোকাটো সিমান নহয় বা পিছলটো আছে বহুত দ খাল ন। আঘুনি বাৰীৰ পৰা একদম ধমন চেঁচাবিল সেয়ালে কালিটো নবনালে এইটো এডোখৰ, এই মুঠাই কিনাই কিনে গোটেই আলিটোৱে বেয়া। বৰষুণ অলপ অলপ এৰিছে দেই, এইকেইটা আৰু দুটামান গাত পাছোঁ, এইকেইটা বহুত দ দেখিবলৈ বাম নিচিনা। একদম গোটেই আলিটোৱে বেয়া, এইফালে যদি কোনোবা বেমাৰী মানুহ হস্পিটেললৈ নিবলগীয়া হয় ন বহুত দিগদাৰ হয়। আলিটোৱে কেনেকুৱা দেখা পাইছে ন, ইমান দৌৰ খাল আছে। এয়া চাওক আকৌ বহুত দ খাল নাপালোঁ, ইমান দ খাল, এইটোত যদি কোনোবা পৰি যায় কি হ'ব বা তাৰ অৱস্থা চাওক, ক আলিটোৱে চাওক। ৰাস্তাটো যে ক'বই নালাগে দেই ইমান বেয়া, এইডোখৰ ডোখৰ চাওক, এইডোখৰ বাৰু সিমান দ নহয় বা বালি চালি পেলাই থোৱা আছে ন, ওচৰতে বালি আছে ন, এয়া এটা অলপমান সৰু খাল, এইটো দ আছে কাম নহয় ক। এইকেইটাও বহুত দ খাল দেই, এনেই দেখিবলৈ সৰু ক। এয়া দেখা পাইছে আৰু দুটামান খাল পালোঁ, এইকেইটা সিমান দ নহয় বাৰু তথাপিতো ক। এয়াটো দুটামান আছে খাল, এয়াটো দ আছে ক। এডোখৰ আলিটো আঘুনি বাৰীৰ পৰা ধমন চেঁচাবিলে কেলে নবনালে যে মথাই কিনাই কিনে আলিটো ইমান বেয়া হৈ থাকিলে তাৰমানে এডোখৰ। এডোখৰ বনাবনে জানো ইমান বেয়া হ'ল, বৰষুণ দিলে পিছল হয় পানী হয় ইমান।
চাওক এডোখৰ এডোখৰ দৌৰ খালে আছিলে বা এডোখৰ বালি আছে অলপ অলপ পেলাই দিলে বা এইটো এডোখৰ এই বালি পেলাই অলপমান বাম কৰি থৈছে বা আগত আৰু আছে ইয়াতকৈ দৌৰ খাল আছে হা মই এতিয়া ইমান তুলিব নোৱাৰিম অন্য এটা ভিডিঅ'ত দেখুৱাব পাৰিম বাৰু কাৰণ মোৰ মোবাইলত এতিয়া মানে সিমান চাৰ্জ নাই চুইচ অফ হ'ব এতিয়া ৰঙা খাল লাগি আছে মানে কালিৰ পৰা আমাৰ ঘৰৰ ফালে কাৰেণ্টটোৱে নাই তাৰমানে পিছত ভিডিঅ' এটা বনাম সেইটোত ইডোখৰ ঠাইও দেখুৱাই দিম বাৰু তোমালোকে চাব আলিটো বেয়া যে সেইকাৰণে ভিডিঅ' কৰোঁতে মোবাইলটো কপিছে তাৰমানে এইফালে তাৰমানে অহাটো বহুত কষ্ট দেই বহুত কষ্ট ৰাস্তাটোৱে বেয়া হ'ল নক'বই আৰু বেয়া নাপাব মই গোটেই ৰাস্তাটো তুলিব নোৱাৰিলোঁ ভিডিঅ'টো আজি ইমানতে শেষ কৰিছোঁ আকৌ ইডোখৰ দেখুৱাম বাৰু পিছৰ ভিডিঅ' এটাত আজিলৈ ইমানেই